এজাক মানুহ সকলোৱে জাল জৰি লৈ মাছ মাৰিবলৈ নামিছে পানীত। হয়, আপোনালোকে ঠিকেই দেখিছে, এওঁলোকে মাছ মাৰিবলৈ জাল জৰি লৈ পানীত নামিছে। ৰ'ব ৰ'ব, আপোনালোকে নাভাবিব তেওঁলোকে কোনো পথাৰ বা পুখুৰীত মাছ ধৰিবলৈ এনেদৰে জাল পাতি পানীত নামিছে বুলি। এই দৃশ্য মৰিগাঁৱৰ লাহৰিঘাট অঞ্চলৰ বৰবৰী চাৰিআলিৰ। বুধবাৰে এনেদৰেই পুৱাতে জাল লৈ পথৰ ওপৰতে একাঁঠু পৰ্যন্ত পানীত মাছ মাৰি মৰিগাঁও জিলা গড়কাপ্তানী পথৰ বিৰুদ্ধে স্থানীয় ৰাইজে মৌন প্ৰতিবাদ জনায়। উল্লেখ্য যে মৰিগাঁও কছাৰীবাৰীলৈ লাহৰিঘাটৰ বৰবৰী চাৰিআলি সংযোগী পথৰ চাৰিআলিত এনেদৰে বছৰৰ প্ৰায় কেইটামাহতে বৰষুণৰ পানী জমা হৈ অচলাৱস্থাৰ সৃষ্টি হৈ আহিছে, যাৰ ফলত পথটোৰ ওপৰতে বৃহৎ পুখুৰী সদৃশ হৈ পৰিছে আৰু যাতায়াতত সকলো পথচাৰীয়ে চৰম দুৰ্ভোগ ভুগি আহিছে। উক্ত পথটোৰ দুৰৱস্থাৰ বিষয়ে বিভাগীয় কৰ্তৃপক্ষক অভিযোগ দিয়াৰ পাছতো বিভাগীয় কৰ্তৃপক্ষই কোনো গুৰুত্ব দিয়া নাই। মৰিগাঁও জিলাৰ দাঁতিয়ালগুৰি চাৰিআলি এখন বাজাৰ চেণ্টাৰ, চেণ্টাৰৰ মাজত যেইখিনি আজি বিগত তিন বছৰ চাৰি পাঁচ বছৰ ধৰি আমি কষ্ট কৰি আহিছোঁ, যাৰ মাজত আমাৰ যেইখিনি মাজত আমি যিমান কষ্ট কৰি আহিছোঁ যে বেলেগ ঠাইৰ মানুহ আহি ভাল কাপোৰ চবৰ পিন্ধি আহি ইয়াত বোকা লৈ যাবলগীয়া হৈছে, নিজৰ বাচ্চা চাচ্চা লৈ ইয়াত পৰিব লগা হৈছে। এন আৰ চিৰ ক্ষেত্ৰতে মানুহে দূৰ দূৰ মানুহ আহি পেলাই ইয়াত গাড়ী ফাঁচি পেলাই তেওঁলোকে চিঞৰি বাকৰি কৰিব লগা হৈছে। আমি গড়কাপ্তি বিভাগক, মৰিগাঁও জিলা ডি চি মহোদয়ক আমি অৱগত কৰাইছোঁ। কৰাৰ পিছত যিহেতুক শিলগুটি আজি পেলাইছে, পেলাৰ পিছত একমাহ ধৰি তেওঁলোকে হেলাচি কৰি পেলাই কালি ৰাতিও বহুতকেইটা মানুহে দুখ পাইছে। দুখ পোৱাৰ পিছত আজি আমি প্ৰতিবাদ কাৰ্য সতীয়া আৰম্ভ কৰিছোঁ। আমি আজি চৰকাৰক তাত আহ্বান কৰিছোঁ যে আমাৰ 10 ঘণ্টাৰ ভিতৰত আমাৰ এই ৰাস্তাখন নিৰ্মাণ কৰি দিব লাগে। পানীটো প্ৰায় আজি 1.5 বছৰ ধৰি এনেকুৱা পানী পুতি হৈ আছে, পানী জমা হৈ আছে। কিন্তু এনেকুৱা পানী জমা হোৱাৰ পাছতো গড়কাপ্তানী বিভাগৰ কোনো কাণহাৰ নাই, অতি দুৰ্ভাগ্যজনক কথা। আৰু যি সৰ্বানন্দ সোণোৱালৰ যি আপোনাৰ তেওঁলোকৰ মন্ত্ৰী যি দম্ভালি মাৰি কথা কয় আৰু সৰ্বশ্ৰেষ্ঠ বুলি মন্ত্ৰী বুলি প্ৰকাশিত হোৱা এজন ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ যি দত্ত গড়কাপ্তানী বিভাগ, এনেকুৱা আজিৰ পৰা প্ৰায় 1.5 বছৰ ধৰি এনেকুৱা পানী জমা থকাৰ ৰাস্তাত সদৃশৰ পুখুৰীৰ নিচিনা সদৃশৰ পৰিৱেশ সৃষ্টি হোৱাৰ পিছতো গড়কাপ্তানী বিভাগৰ কোনো কাৰ্যকৰী অভিযন্তা তথা গড়কাপ্তানী বিভাগৰ কোনো কৰ্মচাৰী কাণহাৰ নাই, অতি দুৰ্ভাগ্যজনক কথা। আৰু আমি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে এই কথা দাবী উত্থাপন কৰিছোঁ, মৰিগাঁও জিলাৰ গড়কাপ্তানী বিভাগে এই ৰাস্তাটো অতি সোনকালে আৰম্ভ কৰিব লাগে আৰু ইয়াৰ পানীখিনি, যি পানীখিনি ইয়াত জমা হৈছে, এই পানীখিনি পতৰাৰ কাৰণে কিবা এটা ব্যৱস্থা কৰিব লাগে আৰু ইয়াত মেটেৰিয়েলছৰ কাম কৰিব লাগে। এনেকৈ পাথৰ পেলাই দুৰ্নীতি কৰি টকা উঠাই, জাকে জাকে টকা উঠাই এনেকুৱা দুৰ্নীতি কৰিবলৈ দিয়া নহ'ব। ইয়াৰ অঞ্চলৰ, এই লাহৰিঘাটৰ অঞ্চলৰ ৰাইজক চকু তেওঁলোকে ধূলি দি এনেকুৱা কাম কৰিবলৈ আমি নিদিওঁ। আৰু গড়কাপ্তানী বিভাগক অতি সোনকালে ইয়াক এটা তদন্ত কৰিব লাগে আৰু তেওঁলোকে আহি এই কামটোৰ ইষ্টিমিটমতে, পাৰ ইষ্টিমিটমতে কাম কৰি তেওঁলোকে সমাধান কৰিব লাগে। ফলত পথছোৱাৰ মেৰামতিৰ দাবীত বুধবাৰে স্থানীয় ৰাইজে এনেদৰে মৌন প্ৰতিবাদী কাৰ্যসূচী লয়। লাহৰিঘাটৰ পৰা অলি উল্লাহ খানৰ ৰিপৰ্ট, PI News।